ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীৰ বাবে জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আজি অনুষ্ঠিত হৈ গৈছে গ্ৰেড 3ৰ যি নন টেকনিকেলৰ লিখিত পৰীক্ষা, আৰু এই পৰীক্ষাৰ সকলো প্ৰশ্ন উত্তৰৰ সৈতে আপোনালোকৰ বাবে উপস্থাপন কৰিছোঁ। কোনে কিমান নম্বৰ পাব আপোনালোকে চাব পাৰিব। তদুপৰি আগন্তুক যিসকলে এক্সাম দিবৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে এই প্ৰশ্নখিনি গুৰুত্বপূৰ্ণ।